Amma, 100 out of 100, 10%. Music school. এখন নতুন বলিউডি সিনেমা মিউজিক স্কুল From IIT to MIT You have to get a seat at any cast my son will go Only way to reach the top if you are the best বলিউডত আন এজন তরুণ অসমীয়া মিউজিক স্কুলত অসমৰ অজু বৰুৱা From Goa City of the music আপনি নাই মিউজিক টিচার মিস মেরি সে মিলো শুকুৰবাৰে মুক্তি পাইছে মিউজিক স্কুল এক গুৰুত্বপূৰ্ণ চৰিত্ৰত জাহনু বৰুৱাৰ সন্তান যুবকজন হয়তো আপোনালোক বহুতৰে বাবে অচিনাকি নাম তেওঁৰ অজু বৰুৱা সদ্য মুক্তিপ্ৰাপ্ত এখন নতুন বলিউডি ছবি মিউজিক স্কুলত তেওঁ অভিনয় কৰি বলিউডৰ পৃথিৱীখনত খোজ পেলাইছে এওঁৰ পিতৃ কিন্তু আপোনালোক সকলোৰে চিনাকি আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন চলচ্চিত্ৰ নিৰ্মাতা জাহনু বৰুৱাৰ সন্তান অজু বৰুৱা সৰুৰে পৰা পিতৃৰ সাংস্কৃতিক মনোভাৱেৰে অনুপ্ৰাণিত হৈ সংস্কৃতিৰ পৃথিৱীখনৰ প্ৰতি আকৰ্ষিত হৈ পৰে অজু কেনেকৈ বলিউডৰ চিনেমাত অভিনয় কৰাৰ সুযোগ পালে প্ৰতিভাধৰ অভিনেতাগৰাকীয়ে ক'লে প্ৰাগ নিউজক এই ফিল্মখনৰ যোন ডাইৰেক্টৰ হয় পাপাৰাও ছাৰ তেওঁ মোক সৰুৰ পৰা দেখি আছে কৈছে কি এদিন তোৰ লগত চিনেমা এখন কৰিম বুলি কয় আৰু কিছুমান বছৰ আগতে মোক ক'লে কি এখন চিনেমা কৰি আছোঁ ইণ্টাৰেষ্ট আছে নেকি মই ভাবিলোঁ এনেই জোক কৰি আছে আৰু মই অঁ বুলি কৰিলোঁ কিন্তু কিছুমান মাহকৰ পিছত মোক স্ক্ৰিপ্টখন পঠিয়াই দেখোঁ ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈকে মই আছোঁ মই কৈছোঁ এইটো বহুত ডাঙৰ ৰোল দিলে বুলি আৰু সেইকাৰণে মই বহুত গ্ৰেটফুল তেওঁৰ প্ৰতি কি মোক এইটো চান্সটো দিলে মিউজিক স্কুলত অতি ব্যতিক্ৰমী চৰিত্ৰত অভিনয় কৰিছে অজুৱে কি চৰিত্ৰ কেৰেক্টাৰটো এটা নেপালী ল'ৰাৰ কেৰেক্টাৰ হয় আৰু কেৰেক্টাৰটো মানে বহুত ছিক্ৰেট ৰখা হৈছে বিকজ ট্ৰেইলাৰতো বহুত কম দেখুওৱা হৈছে মোৰ কেৰেক্টাৰটো নহ'লে কিয় কাৰণে সেইটো যদি কেৰেক্টাৰটো ওলাই যায় বহুত ষ্টৰিটোও ওলাই পৰিব কাৰণে মোৰ কেৰেক্টাৰটোৰ এটা টুইষ্ট এটা আহে সেই চিনেমাটোত আৰু এতিয়াতো চিনেমাখন ৰিলিজ হৈ গৈছে চবেই গৈ চালে গম পাই যাব নৱপ্ৰজন্মক মুখ্য আকৰ্ষণ হিচাপে লৈ নিৰ্মাণ কৰা ছবিখন শনিবাৰে বিদেশী ৰাষ্ট্ৰসমূহতো মুকলি কৰা হয় কেনেদৰে জাহনু বৰুৱাই অনুপ্ৰাণিত কৰিছিল অজুক যেতিয়া কিবা এটা তোমাক লাগে নহ'লে কিবা এটা তুমি উইচ কৰিছা কি এইটো হ'ব লাগে তুমি জাষ্ট গৈ কেনে ডাইৰেক্টলি মানুহজনক সুধি ল'বা কি ছাৰ এইটো মই হয় এইটো মই কাম কৰিব পাৰিম নে নোৱাৰোঁ তেতিয়া হাৰ্ডলি তেওঁ মোষ্টলি তেওঁ য়েছ ক'ব নহ'লে ন' ক'ব আৰু যদি তেওঁ ন' কৈ যায় দেন ইউ ন' কি নেক্সট তুমি আৰু প্ৰেক্টিচ কৰি থাকিব লাগিব আৰু যদি য়েছ কৰিছে তাৰমানে ইউ আৰ ৰেডি অসমৰ ৰাইজক মিউজিক স্কুল চাবলৈ আহ্বান অজুৰ চিনেমা মিউজিক স্কুলটো ৰিলিজ হৈ গ'ল 12 মে'তে ৰিলিজ হৈছে আজি ছেকেণ্ড ডে বহুত মানুহে গৈ আছে আপোনালোকেও যাব চাবলৈ ভাল ৰিভিউজ আহি আছে ভাল নালাগিলেও ক'ব আমাক ৰিভিউজটো গম পাম আমি কি সুধাৰ কৰিব পাৰিম আৰু এনজয় কৰিব চবে নতুন এপ্ৰ'চ এটা হয় মিউজিকেল হয় আৰু গানবিলাক শুনি ভাল পাব আপোনালোকে প্ৰাগ নিউজক অজুৱে জানিবলৈ দিয়া মতে তেওঁৰ হাতত এতিয়া আৰু দুখন নতুন চিনেমাৰ অফাৰ আছে বলিউডৰ যশস্বী অভিনেতা যশৱাল যাদৱক ৰোল মডেল হিচাপে লোৱা অজু আৰু আগুৱাই যাওক এয়া আৰম্ভণিহে অসমবাসীয়ে তেওঁৰ পৰা আৰু বহু আশা কৰে এখন হিট চিনেমা হিচাপে সফল হওক মিউজিক স্কুল অজুৱে জানিবলৈ দিয়া মতে প্ৰথম দুটা দিনত ব্যৱসায়িকভাৱে সফল হৈছে মিউজিক স্কুল প্ৰাগ নিউজৰ তৰফৰ পৰা এইগৰাকী তৰুণ প্ৰতিভাধৰ অভিনেতালৈ থাকিল অজস্ৰ শুভকামনা Prag News. Nothing is impossible, but you have to be true to your passion.